চৌদ্দখনৰ ভিতৰত তেৰখন আমি জিকিমে এখন কত আমাৰ আমাৰ সমৰ্থিততে কোনোবা নিৰ্দলীয় প্ৰাৰ্থী জিকাৰ সম্ভাৱনা আছে কোনখন এৰিছে ধুবুৰী বুলি ক'ব পাৰি অকণমান ভোট পেটাৰ্ণ আগৰ ভোটৰ যিটো ৰাইজৰ ভোটদানৰ এই কথাবোৰ চিন্তা কৰি অকণমান ধুবুৰীটোত অকণমান চিন্তা কৰি থকা হৈছে কিন্তু তাতো যদি আমি সমৰ্থন কৰোঁ ভাল এজন এজন উপযুক্ত শিক্ষিত এজন লোকক কাৰণ এই পানী বটলত ফুক দি পেলাই এজন সাংসদ হৈ আছে বৰ্তমান পানীত এনেকুৱা ফুক কৰি পেলাই আজি পানী ফুকিলে বাৰু কোনোবা কিবা উন্নয়ন হ'ব নেকি বাৰু পানী ফুকি পেলাই এজন সাংসদ হৈ আছে পানী নুফুকা এজন যদি ধুবুৰীত আমি দিওঁ শিক্ষিত তেওঁ জিকি যাব এইটো মোৰ দৃঢ় বিশ্বাস আমাৰ সমৰ্থিত